কটনৰ বন্ধক কোঠাই কোঠাই 9 জন যুৱক আৰু 10 গৰাকী যুৱতী পৃথক পৃথক কোঠাত যুৱক যুৱতীয়ে ৰঙীন সময় অতিবাহিত কৰি আছিল অৰ্থাৎ প্ৰৱেশ আৰক্ষীৰ যুৱক যুৱতীসকলক আৰক্ষীৰ প্ৰশ্ন বিয়া হ'ব নে অন্য কিবা এহাল যুৱক যুৱতীৰ বাহিৰে আন কোনোৱে বিয়া পতাৰ ইচ্ছা নাছিল তেওঁলোকে মাত্ৰ টাইম পাছ কৰিবলৈহে আহিছে উত্তৰ শুনি হতবম্ব হৈ পৰিল আৰক্ষী কোন দিশে গতি কৰিছে আজিৰ একাংশ যুৱ সমাজ এক সঞ্চয়কৰ খবৰ সদাব্যস্ত এখন হোটেলত হঠাৎ প্ৰৱেশ কৰিলে আৰক্ষীয়ে কিন্তু হঠাৎ প্ৰৱেশ কৰি আৰক্ষীয়ে যি দেখা পালে তাৰ পিছত হতবম্ব হৈ পৰিল দৰাচলতে আৰক্ষীয়ে হঠাৎ এখন হোটেলত অভিযান চলায় আৰু হোটেলখনৰ পৰা আৰক্ষীয়ে 9 জন যুৱক আৰু 10 গৰাকী যুৱতীক উদ্ধাৰ কৰে পৃথক পৃথক কোঠাত যুৱক যুৱতীয়ে সময় অতিবাহিত কৰি আছিল আৰক্ষীয়ে উদ্ধাৰ কৰা যুৱক যুৱতীসকলক একমাত্ৰ এটাই প্ৰশ্ন কৰিছিল বিয়া হ'ব নে অন্য কিবা যেতিয়া যুৱক যুৱতীসকলে উত্তৰ দিছিল তেতিয়া আৰক্ষীও আচৰিত হৈ পৰিছিল খবৰ অনুসৰি এহাল যুৱক যুৱতীৰ বাহিৰা আন কোনোৱে বিয়া পতাৰ ইচ্ছা নাছিল তেওঁলোকে মাত্ৰ টাইম পাছ কৰিবলৈহে হোটেলত ৰঙীন সময় অতিবাহিত কৰিছিল ভগৱান বজাৰ অঞ্চলৰ বহু হোটেলত নিয়ম উলংঘা কৰাৰ অভিযোগ ধাৰাবাহিকভাৱে পোহৰলৈ আহিছিল ৰাইজৰ অভিযোগত হোটেল ফেশ্বনত অভিযান চলায় আৰু উপস্থিত হয় ভগৱান বজাৰ আৰক্ষী বিভিন্ন কোঠাৰ পৰা 9 জন যুৱক আৰু 10 গৰাকী যুৱকীক আটক কৰে প্ৰাথমিক জেৰাৰ সময়ত আৰক্ষীয়ে গোচৰটো সন্দেহজনক বুলি ধৰা পৰে যদিও অতিৰিক্ত আৰক্ষী অধীক্ষক ৰাজকিশোৰ সিঙে পৃথকে পৃথকে জেৰা কৰে আটাইকেইজনকে টাইম পাছ কৰিবলৈ হোটেললৈ অহা প্ৰেমিক বুলি প্ৰমাণিত হয় যেতিয়া অতিৰিক্ত আৰক্ষী অধীক্ষকে বহু যুৱক যুৱতীক বিবাহৰ বিষয়ে প্ৰশ্ন কৰিছিল তেতিয়া কোনো যুৱক যুৱতীয়ে বিবাহৰ বাবে সাজু নাছিল অৱশ্যে অভয় নামৰ এজন যুৱকে প্ৰেমিকাক বিয়া কৰাবলৈ সন্মত হয় আৰু তেওঁলোকে বিশেষ কামতহে সেই হোটেলখনত আছিল অতিৰিক্ত আৰক্ষী অধীক্ষক ৰাজকিশোৰ সিঙে সমগ্ৰ বিষয়টো মহিলা হেডলাইনত অৰ্পণ কৰে আৰু কয় যে সকলোকে পৰীক্ষণৰ পিছত মুকলি কৰি দিয়া হ'ব একে সময়তে হোটেল ফেশ্বন কৰ্তৃপক্ষৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিছে মহকুমা বিষয়ৰ জৰিয়তে হোটেল কৰ্তৃপক্ষৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু হোটেলখনৰ অনুজ্ঞাপত্ৰ বাতিল কৰা হ'ব বুলি কয় বিহাৰৰ চাপৰা জিলাৰ ভগৱান বজাৰ আৰক্ষীয়ে মহানগৰীৰ কেইবাখনো হোটেলত অভিযান চলাইছিল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13